Namaskar. Welcome back to my YouTube channel Conceptual Learning. Last class we discussed about polynomials, different type of polynomials and the relationship between the polynomials and the coefficient. This video is for Assamese medium and English medium, both the students, so listen carefully. I think this is beneficial for the students. Let's start the video. আগৰ ভিডিঅ'ত আমি পলিনোমিয়েলছ কি হয় পলিনোমিয়েলছৰ বিষয়ে আমি ভালদৰে জানিব পাৰিছোঁ পলিনোমিয়েলছৰ ঘাত অনুযায়ী পলিনোমিয়েলছক আমি তিনিটা ভাগত ভগাইছোঁ ইয়াৰ বহুত ভাগ আছে আমি তিনিটা ভাগ আমি দশম শ্ৰেণীৰ বাবে প্ৰয়োজনীয় এটা হৈছে লিনিয়াৰ পলিনোমিয়েল দুই নম্বৰ হৈছে কোৱাড্ৰেটিক পলিনোমিয়েল আৰু তিনি নম্বৰ হৈছে কিউবিক পলিনোমিয়েল লিনিয়াৰ মানে কি কোৱাড্ৰেটিক মানে কি আৰু কিউবিক মানে কি যদি ঘাত 1 হয় তেতিয়াহলে তাক লিনিয়াৰ পলিনোমিয়েল বুলি কোৱা হয় যদি ঘাতটো 2 হয় তেতিয়া কোৱাড্ৰেটিক পলিনোমিয়েল বুলি কোৱা হয় দ্বিঘাত বহুপদ বুলি কোৱা আৰু যদি ঘাত 3 থাকে তেতিয়া তাক ত্ৰিঘাত বুলি কোৱা হয় এতিয়া দ্বিঘাত বিলাকৰ বাবে নাম্বাৰ অফ জিৰোজ মানে শূন্য দুটা থাকে যদি ত্ৰিঘাত হয় শূন্যৰ সংখ্যা তিনিটা থাকে শূন্য মানে জিৰোৰ কথা কোৱা নাই যেটো চলকৰ মানৰ বাবে আমাৰ গোটেই পলিনোমিয়েলটো বা বহুপদটো শূন্য হয় তাক কি বুলি কোৱা হয় সেই চলকটোক বহুপদটোৰ শূন্য বুলি কোৱা হয় so now we discuss about the structure of quadratic polynomial the structure of cubic polynomial and the relationship between the coefficient and the zeros okay so the structure of quadratic polynomial already I discussed last video ax square plus bx plus c অসমীয়াত ক'ব গ'লে দ্বিঘাত বহুপদৰ আকৃতি ax square plus bx plus c আকৌ আমি কৈছো যে already we have said that the quadratic polynomial have number of zeros 2 number of zeros 2 so দ্বিঘাত বহুপদৰ শূন্যৰ সংখ্যা কিমান দুটা শূন্যৰ সংখ্যা 2 এতিয়া এই শূন্য আৰু কোএফিচিয়েন্ট বা সম্পৰ্কটো আমি জানো এতিয়া শূন্য আৰু কোএফিচিয়েন্টৰ মাজৰ সম্পৰ্কৰ বাবে প্ৰথমতে আমি শূন্যবিলাক ধৰি লওঁ যেহেতু আমি আকৃতিটো লিখি লৈছো গতিকে আমি ধৰি ল'ব পাৰো যে ইয়াৰ শূন্য দুটা আলফা আৰু বিটা দ্বিঘাত সমীকৰণৰ কাৰণে let the zeros of the polynomial বুলি ক'লে এটো আমি কোৱাড্ৰেটিক বুলি কৈছো quadratic be alpha and beta so the relationship between the coefficient and the number of zeros always remember for quadratic alpha plus beta always minus b by a and alpha into beta always c by a গতিকে এই শূন্য আৰু বহুপদটোৰ কোএফিচিয়েন্ট বিলাকৰ মাজৰ সম্পৰ্কটো সদায় মনত ৰাখিলে হ'ল আলফা যোগ বিটা ইকুৱেল টু অলৱেজ মাইনাছ বি বাই এ হয় আৰু আলফা আৰু বিটা অলৱেজ চি বাই এ হয় এইটো দ্বিঘাত বহুপদৰ ক্ষেত্ৰত দ্বিঘাত বহুপদৰ বাবে এতিয়া আমি ত্ৰিঘাতৰ আকৃতিটো আমি চাই লওঁ ত্ৰিঘাত বহুপদ ইংৰেজীত ক'লে কিউবিক পলিনোমিয়েল ইয়াৰ আকৃতিটো আৰু ইংৰাজীত ক'ব গ'লে স্ট্ৰাকচাৰ
STRUCTURE structure কি হয় ত্ৰিঘাত বহুপদৰ structure the structure of cubic polynomial always remember ax cube plus bx square plus cx plus d. Here also the relationship between the zeros and the coefficient. So this is cubic polynomial. So number of zeros of this polynomial is 3. Number of zeros 3. So cubic বহুপদৰ শূন্যৰ সংখ্যা 3টা শূন্যৰ সংখ্যা 3টা এতিয়া এই শূন্য আৰু কোএফিচিয়েন্টৰ মাজৰ সম্পৰ্কবিলাক আমি চাওঁ আহক The relationship between the coefficient and the zeros of cubic polynomial. Let the zeros ধৰা হ'ল ইয়াৰ শূন্যবিলাক আলফা বিটা আৰু গামা আমি তিনিটা ধৰিছোঁ কাৰণ এইটো হৈছে আমাৰ ত্ৰিঘাত বহুপদ বা কিউবিক পলিনোমিয়েল সো আমি এইটো মনত ৰখা উচিত যে আলফা প্লাস বিটা প্লাস গামা অলৱেজ মাইনাস বি বাই এ এইটো ত্ৰিঘাত বহুপদৰ ক্ষেত্ৰত ফৰ cubic polynomial the relationship between the coefficient and the zeros always remember this alpha beta plus beta gamma plus gamma alpha always c by a and alpha into beta into gamma always minus d by a. So the students always remember this relationship for quadratic polynomial and for cubic polynomial, and this is very useful in your chapter 2 exercise 2.2 and exercise 2.3. So let's start for example. এতিয়া আমি এটা example উদাহৰণ আমি চাই লওঁ এতিয়া আমাক এটা দ্বিঘাত বহুপদ দিয়া আছে লিখি লওঁ দ্বিঘাত বহুপদটো দিয়া আছে কোৱেশ্চন x square plus 7x plus 10 এই দ্বিঘাত বহুপদটোৰ শূন্য কেইটা ওলাব লাগিব আৰু শূন্য আৰু 0 ৰ মাজত সম্পৰ্ক লিখিব দিছে here given a quadratic polynomial and we have to find out the number of zeros of this polynomial and after that we have to verify the relationship between the coefficient and the zeros of this polynomial ইয়াতে আমাৰ শূন্যবিলাক আৰু coefficient মানে অসমীয়াত ক'ব গ'লে সহগবিলাকৰ মাজত সম্পৰ্ক দেখুৱাব দিছে সো প্ৰথমতে আমি ইয়াৰ উৎপাদক বিশ্লেষণৰ জৰিয়তে হওক যি ধৰণে হওক ইয়াৰ আমি শূন্যকেইটা নিৰ্ণয় কৰোঁ গতিকে তাৰ কাৰণে আমি middle splitting method বুলি আছে এইটো মেথড আমি ইউজ কৰিম here we have to find out the zeros we use middle splitting method what is middle splitting method last number 10 and here x square is multiplied with 1 10 into 1 right here 10 factorize 10 2 5s are 10 now 2 and 5 are the factors of 10 to use these factors to make the middle number 7 so 5 plus 2 7 so here I write x square plus 5 plus 2x plus 10 x square plus 5x plus 2x plus 10 x plus 5 x plus 5 now x plus 5 again common x plus 2 so we factorize this quadratic polynomial now x plus 5 equal to 0 and x plus 2 equal to 0 x equal to minus 5 x equal to minus 2 already we mentioned that quadratic polynomial have number of zeros too আমি আগতে উল্লেখ কৰিছো যে দ্বিঘাত বহুপদবিলাকৰ শূন্যৰ সংখ্যা দুটা হয় গতিকে আমি এই দুটা মান শূন্য হিচাপে ল'ব পাৰোঁ গতিকে আলফাৰ মান আমি -5 ললো আৰু বিটাৰ মান -2 ললো we take the value -5 as alpha's value and we take -2 as the beta's value এতিয়া
ইয়াৰে শূন্য কেইটা আমি পাই গ'লো নাও উই ফাইণ্ড দ্য জিৰ'জ অফ দিছ পলিনমিয়েল নেক্সট পাৰ্ট we have to verify the relationship between the zeros and the coefficient এতিয়া আমি শূন্য আৰু সহগবিলাকৰ মাজৰ সম্পৰ্কটো দেখুৱাব লাগিব তাৰ কাৰণে প্ৰথমে সমীকৰণ বহুপদটো এবাৰ লিখি লওঁ বহুপদটো আমি ইয়াৰ আকৃতিৰ লগত তুলনা কৰিম আকৃতিটো কি আছিল ax square plus bx plus c now we compare this polynomial quadratic polynomial with the structure of the quadratic polynomial now see the value of a equal to 1 value of b equal to 7 value of c equal to 10 এতিয়া আমি a b আৰু c ভ্যালু পাই গৈছো এতিয়া আমি আলফা আৰু বিটা যোগ কৰিম আমি স্ট্ৰাকচাৰটো মনত ৰাখিছো আলফা আৰু বিটা অলৱেজ কি আছিল -b/a now we see the relationship between the zeros and the coefficient of a polynomial so we already remembered that alpha plus beta is equal to -b/a is it possible or not possible see alpha means -5 beta means -2 so -5 -2 -7 so we can write -7 as -7/1 -7/1 now see the values 7 means what b -b/a and this one verified এতিয়া আমি দেখা পালো যে আলফা আৰু বিটা যেতিয়া মানটো যোগ কৰিম তেতিয়া আমি -b আকৃতি পাম গতিকে এটো ভেৰিফাই হৈ গল এতিয়া আৰু এটা ৰিলেচন আছে আলফা ইনটু বিটা কি আছিল c/a আছিল এটো হয়নে না আমি চাই লওঁ আলফা ভ্যালু কিমান আছে -5 আৰু বিটা ভ্যালু আছে -2 10 means we can write 10/1 এতিয়া চাও c মানে 10 আছে c/a গতিকে আমাৰ ৰিলেচনটো ভেৰিফাই হৈ গল গতিকে এনে ধৰণে আমি যিকোনো দ্বিঘাত বহুপদৰ ক্ষেত্ৰত শূন্যবিলাক নিৰ্ণয় কৰি শূন্য আৰু সহগৰ মাজত সম্পৰ্ক স্থাপন কৰিব পাৰো এটো এটা বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় ল'ৰা-ছোৱালীবিলাকে নিশ্চয় বুজিব পাৰিছে I think the students easily understand these questions and answer so this is very beneficial for the students of class 10 now again give an example of a cubic polynomial এটো আমি দ্বিঘাত বহুপদৰ ক্ষেত্ৰত আমি চালো এতিয়া আমি ত্ৰিঘাতৰ ক্ষেত্ৰত চাম let we see another example of cubic polynomial given a polynomial cubic polynomial suppose 3x cube minus 5x square minus 11x minus 3 this is cubic polynomial eto eta amar ত্ৰিঘাত বহুপদ ৰাখি ইয়াৰ 0 কেটা দিয়া আছে number of zeros are given 3 minus 1 minus 1/3 ইয়াতে শূন্যবিলাক দিয়া আছে এতিয়া আমাক ভেৰিফাই কৰিব দিছে এই শূন্যবিলাক আৰু সহগৰ মাজৰ সম্পৰ্কটো আমি আগতে পাইছো যে যদি এটা চলকৰ মান বহুপদত যদি আমি বহাই দিও আৰু যদি বহুপদটোৰ মানটো কি হৈ যায় শূন্য হৈ যায় তেতিয়া সেই চলকৰ মানটোক আমি শূন্য বুলি কম এতিয়া এই কোৱেশ্চনত আমাক শূন্য দিয়া আছে that means এই ভ্যালুটো এতে পুট কৰিলে শূন্য পাম গতিকে আমি ইয়াক আলফা বিটা আৰু গামা বুলি ধৰি লব পাৰো এতিয়া ইহতৰ সহগলত সম্পৰ্ক দেখাবৰ কাৰণে আমি আগত যেটো অধ্যয়ন কৰিছিলো যে এইটো বস্তু আমি মনত ৰাখিব লাগিব এই সম্পৰ্কটো আমাৰ মনত ৰাখিব লাগিব এইটো হয়নে নহয় আমি চেক আপ কৰি চাম so we already discussed the structures and zeros of a cubic polynomial and the relationship between the zeros of a cubic polynomial so we must remember these structures now check প্ৰথমে আমি ইয়াক কম্পেয়াৰ কৰি লম কাৰ লগত কম্পেয়াৰ কৰিম ত্ৰিঘাত বহুপদৰ আকৃতিৰ লগত
গতিকে ত্ৰিঘাত বহুপদৰ আকৃতি কেনেকুৱা আছিলে ax³ প্লাছ bx² প্লাছ cx প্লাছ d গতিকে ইয়াতে গোটেইবিলাক প্লাছ আছে কিন্তু ইয়াতে মাইনাছ আছে গতিকে আমি প্লাছত লিখি লওঁ প্লাছ লিখি কিনে মই -5 একেই বস্তু কিন্তু আমি দেখাত প্লাছত লিখাৰ দৰেকে লিখিছোঁ -3 now we write the structure of the cubic polynomial and compare with the cubic polynomial. So here the cubic polynomial have minus but in the structure we found plus, so we write as a plus and compare with the cubic polynomial structure. Now compare this. এতিয়া আমি ইয়াক compare কৰি লওঁ বা তুলনা কৰি লওঁ question to bx² 5x² আছিলে plus cx plus d এটা compare কৰিলে ab cd ভ্যালুটো আমি পাই যাম a equal to 3 b equal to -5 c equal to -11 আৰু d equal to -3 আমি পাই গলো এতিয়া আমাৰ পুনৰাই মনত কৰো যে আলফা মানে 0 কেইটা যদি আমি যোগ কৰো তেতিয়া হলে সদায় কি হ'ব লাগিব -b/a হ'ব লাগিব আৰু যদি আলফা বিটা বিটা গামা গামা আলফা কৰো তেতিয়া হলে c/a পাব লাগিব আৰু আলফা ইনটু বিটা ইনটু গামা কৰিলে আমি পাব লাগিব -d/a এটা এইখিনি বস্তু সম্ভৱপৰ হয়নে নহয় আমি ভেৰিফাই কৰি চাও let try to verify this question. So you must remember this part if we found this part then that is verified. Okay, so already we have given the zeros of this polynomial alpha beta and gamma, so write down alpha equal to 3 beta equal to -1 and gamma equal to -1/3 আমাক আগতে দিয়া আছে কোৱেশ্যনত যে এটো ভ্যালু দিয়া আছে এতিয়া প্ৰথম আলফা বিটা আৰু গামা ইয়াৰ সম্পৰ্ক কেটা চাও আলফা মানটো 3 বিটাৰ মান -1 আৰু ইয়াৰ মানটো আছে -1/3 now we check alpha plus beta plus gamma alpha is given 3 beta is given -1 -1/3 now simplify this LCM 3 9 minus 3 minus 1 that means 9 minus 4/3 that means 5/3 this one minus b/a so I write this one like this -5/3 ইয়াক আমি এনেদৰে লিখিব পাৰো প্লাস আছে সো মাইনাস মাইনাস প্লাস কিন্তু আমি লিখোতে এনেদৰে লিখিছো এতিয়া আমি চালে গম পাম যে -5 টো কাৰ ভ্যালু b ৰ ভ্যালু আৰু 3 টো কাৰ ভ্যালু a ৰ ভ্যালু সো প্ৰথম সম্পৰ্কটো ভেৰিফাই হৈ গল the first relation is verified similarly you can verify alpha beta beta gamma plus gamma alpha alpha means 3 into beta means -1 beta means -1 into -1/3 next -1/3 into 3 so -3 plus 1/3 minus 3 cancel 1 so 3 minus 9 plus 1 minus 3 so -11/3 -11/3 means c -11 is the value of c and simply you write c/and 3 means a the value of a is 3 I think this is beneficial for the students of class 10 next another relations is alpha beta and gamma now check alpha into beta into gamma এতিয়া আমি আলফা আৰু বিটা আৰু গামা তিনিটাৰ পূৰণফল আমি চাই লওঁ আলফা ভ্যালু দিয়া আছে 3 বিটা ভ্যালু দিয়া আছে -5 and sorry আলফা ভ্যালু দিয়া আছে 3 বিটা ভ্যালু দিয়া আছে -1 আৰু গামা ভ্যালু দিয়া আছে 1/3 so 3 cancel 1 পালো so 1 মানে আমি ইয়াক এনেকৈ লিখিব পাৰো -3/3 এটো মানে 1 হয়
গতিকে -3 মানে কাৰ ভেলু ডিৰ ভেলু আৰু 3 মানে হৈছে এৰ ভেলু গতিকে এই ধৰণে আমি ত্ৰিঘাত সমীকৰণ দ্বিঘাত সমীকৰণবিলাকৰ শূন্য নিৰ্ণয় কৰিব পাৰোঁ আৰু শূন্যবিলাক আৰু সহগৰ মাজত সম্পৰ্ক প্ৰতিস্থাপিত কৰিব পাৰোঁ আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ পুনৰাই এক্সাৰসাইজ 2.2 অনুশীলনী 2.2 বাবে মই পুনৰাই অন্য এটা ভিডিঅ' আপলোড কৰিম এইখিনি আপোনালোকৰ কাৰণে যথেষ্ট সহায়ক হ'ব বুলি আশা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আগলৈ পুনৰাই আৰু বহুত বেনিফিচিয়েল ভিডিঅ' দিবলৈ প্ৰয়াস কৰিম আজিলৈ ধন্যবাদ জয় আই অসম